ব্যৱস্থাপনাৰ যদি সাধাৰণ অৰ্থত আমি চাওঁ কাৰ্যপ্ৰণালী সঠিকভাৱে সম্পন্ন কৰাটোৱেই হৈছে ব্যৱস্থাপনা অৰ্থাৎ শিক্ষা প্ৰতিষ্ঠানবিলাক যিবিলাক আছে সেই শিক্ষা প্ৰতিষ্ঠানবিলাকে পাঠ্যক্ৰমবিলাক সঠিকভাৱে যাতে ছাত্ৰ ছাত্ৰীৰ সন্মুখত উপস্থাপন কৰিব পাৰে সেই ক্ষেত্ৰত আমাক ভাল ব্যৱস্থাপনাৰ যথেষ্ট প্ৰয়োজন এতিয়া ব্যৱস্থাপনাৰ ক্ষেত্ৰত এই সংযুক্তিকৰণ প্ৰক্ৰিয়াত বিভিন্ন ধৰণৰ ব্যৱস্থাপনাৰ যি উপাদানবিলাকৰ মাজত যদি কোনো সম্পৰ্ক নাথাকে তেতিয়াও কিন্তু এই শিক্ষা প্ৰক্ৰিয়া উদ্দেশ্যসমূহ সফলভাৱে ৰূপায়ণ কৰাত সফল নহয় গতিকে শিক্ষা ব্যৱস্থাপনাৰ ক্ষেত্ৰত আমি আলোচনা কৰিলে ক'ব লাগিব যে এই গোটেই শিক্ষা প্ৰক্ৰিয়াটোত যিবিলাক উপাদান আছে প্ৰত্যেকৰে মাজত সুস্থ বাতাৱৰণ ৰক্ষা কৰাটো ইয়াৰ এটা অন্যতম কাম এতিয়া এই ব্যৱস্থাপনা অৰ্থটো সাধাৰণ অৰ্থত আমি এডুকেশ্যন মেনেজমেণ্ট বুলিলে আমি কি বুজোঁ এই অৰ্থটো যদি আমি বিশ্লেষণ কৰোঁ ইয়াৰ অৰ্থটো হৈছে কাৰ্যপ্ৰণালী সঠিকভাৱে সম্পন্ন কৰা মানে কাৰ্য প্ৰক্ৰিয়াটো সঠিকভাৱে সম্পন্ন কৰা এতিয়া কামটোতো সকলোৱে কৰে আমি দৈনন্দিন জীৱনত আমি বিভিন্ন ধৰণৰ কাম কৰি থাকোঁ কিন্তু সেই কামটোকে আমি সঠিকভাৱে কেনেধৰণে কৰিব লাগিব সঠিকভাৱে যেতিয়া আমি সম্পন্ন কৰিম সেই ক্ষেত্ৰত আমাক ব্যৱস্থাপনাৰ প্ৰয়োজন মেনেজমেণ্টৰ প্ৰয়োজন এফ ডাব্লিউ টাইলৰৰ মতে মেনেজমেণ্ট ইজ দ্য আৰ্ট অফ নোয়িং হোৱাট ইউ ৱান্ট টু ডু এণ্ড দেন চিং দেট ইট ইজ ডান ইন দ্য বেষ্ট এণ্ড দ্য চিপেষ্ট ৱে কি বুলি ক'লে যে ব্যৱস্থাপনা হৈছে এনেকুৱা ধৰণে এটা কাৰ্য প্ৰক্ৰিয়া এনেকুৱা এটা বিষয় যাৰ মাধ্যমেৰে আমি গম পাওঁ বা আমি বুজি পাওঁ এটা কাম কি ধৰণে সঠিকভাৱে কৰিব পাৰি আৰু কেনেধৰণে কৰিলে সঠিকভাৱে কৰিব পাৰি মানে আটাইতকৈ চিপেষ্ট ৱে বা কম খৰচত আমি এই কামটো কৰিব পাৰোঁ বা কৰাটো সম্ভৱ হয় সেইটো হৈছে সঠিক মেনেজমেণ্ট যি আমি কিবা এটা কাম কৰিলোঁ খুব ভালদৰে কৰিছোঁ কিন্তু সেই কামটো কৰোঁতে যদি আমাৰ বহুত পইচাৰ খৰচ হয় তেতিয়া কিন্তু এইটো সঠিক মেনেজমেণ্ট নহ'ব গতিকে সঠিক ব্যৱস্থাপনা হ'বৰ কাৰণে ভালদৰে হ'ব লাগিব আৰু চিপেষ্ট হ'ব লাগিব যাতে খুব কম খৰচত যিখিনি এভেইলেবল ৰিচোৰ্চেছ আছে আমাৰ সম্পদ আছে সেইখিনি আমি সঠিকভাৱে ইউটিলাইজ কৰিব পাৰিব লাগিব তেতিয়া আমি ইয়াক মানে প্ৰকৃত এডুকেশ্যনৰ মেনেজমেণ্ট কৰিছোঁ এডুকেশ্যনৰ ক্ষেত্ৰত যদি আমি কওঁ চ' ইয়াৰ দ্বাৰা যিকোনো প্ৰতিষ্ঠানৰ উদ্দেশ্যসমূহ পূৰণ কৰিবৰ কাৰণে বিভিন্ন প্ৰতিষ্ঠান আছে তেওঁলোকৰ যিখিনি উদ্দেশ্য সেই সম্পূৰ্ণ হ'বৰ কাৰণে তেওঁলোকৰ মেনেজমেণ্টৰ প্ৰয়োজন ইয়াত প্ৰত্যেকখন শিক্ষা প্ৰতিষ্ঠানৰে উদ্দেশ্য থাকে স্পেচিফিক উদ্দেশ্য বা বিশেষ উদ্দেশ্য আৰু জেনেৰেল উদ্দেশ্য মানে সাধাৰণ উদ্দেশ্য থাকে স্পেচিফিক উদ্দেশ্য থাকে চ' তাৰ কাৰণে তেওঁলোকে বিভিন্ন ধৰণৰ কাৰ্য কৰে গতিকে এই কাৰ্যপ্ৰণালীবিলাক এই কাৰ্যবিলাক যাতে সঠিক দিশত ধাৱমান হয় সঠিক দিশত যায় তাৰ কাৰণে এডুকেশ্যন মেনেজমেণ্টৰ বহুত প্ৰয়োজন শিক্ষা ব্যৱস্থা মানে এনেকুৱা এটা পদ্ধতি যি কাৰ্যপ্ৰণালীৰ অন্তৰ্গত প্ৰতিজন ব্যক্তি তথা দল সংগঠন সকলোকে একত্ৰিত কৰাৰ বাবে নক্সা গঠন যি নক্সা গঠন কৰা হয় সেই নক্সা বাস্তৱত ৰূপায়িত কৰাত এডুকেশ্যন মেনেজমেণ্টে সহায় কৰে যে প্ৰক্ৰিয়াৰ অন্তৰ্গত বিভিন্ন ধৰণৰ ব্যক্তি তেওঁলোকক এটা নক্সা দিয়ে নক্সা তৈয়াৰ কৰে আৰু লগতে সেই নক্সা অনুযায়ী সেই ডিজাইন অনুযায়ী কেনেধৰণে কাৰ্য কৰিবৰ কাৰণে আগবাঢ়ি যাব লাগে বা আগুৱাই নিয়াত বা বাস্তৱায়িত কৰাত এডুকেশ্যন মেনেজমেণ্টে সহায় কৰে চ' শিক্ষাৰ ক্ষেত্ৰত এডুকেশ্যন মেনেজমেণ্টৰ মূল কাম হৈছে প্ৰতিষ্ঠানটোৰ উচ্চ স্তৰৰ পৰা নিম্ন স্তৰ পৰ্যন্ত সকলোকে সকলোৰে মাজত আন্ত সম্পৰ্ক ৰক্ষা কৰা তেওঁলোকৰ মাজত কানেকশ্যনটো ৰখা যাতে তেওঁলোকে স্পীডত মানে দ্ৰুতগতিত সঠিকভাৱে কাম কৰিব পাৰে থাকে পৰস্পৰ সম্পৰ্কিত কিছুমান কাম থাকে আৰু এই কামবিলাক যাতে সঠিকভাৱে হয় কোনো খেলি মেলি হৈ নাযায় এটা স্তৰৰ পৰা আনটা স্তৰলৈ আহোঁতে ওপৰৰ পৰা ইনষ্ট্ৰাকশ্যন আহিলে কিন্তু তল পাওঁতে নটিচটোৱে বেলেগ হৈ থাকে এনেকুৱা ধৰণৰ হয় গতিকে তেওঁলোকৰ মাজত সঠিক সম্পৰ্ক ৰক্ষা কৰিব লাগে যাতে তেওঁলোক মটিভেট হৈ থাকে প্ৰতি স্তৰৰ ব্যক্তিবিলাক ৰিচোৰ্চবিলাক তেওঁলোকে সঠিকভাৱে কাম কৰিব পাৰে হ্যাঁ ভালদৰে ৰিচোৰ্চবিলাক ইউটিলাইজ কৰিব পাৰে সঠিক সময় ব্যৱহাৰ কৰিব পাৰে যাতে সময় অপচয় নহয় চ' এই এয়া কেৱল সম্ভৱ হয় এডুকেশ্যন মেনেজমেণ্টৰ সহায়েৰেহে এডুকেশ্যন ব্যৱস্থাপনাৰ দৃষ্টিভংগীক আমি চাৰি প্ৰকাৰে ভাগ কৰিব পাৰোঁ মূলত চ' এইখিনি কি কি মেন পাৱাৰ এপ্ৰ'চ কষ্ট বেনিফিট এপ্ৰ'চ ছ'চিয়েল ডিমাণ্ড এপ্ৰ'চ ছ'চিয়েল জাষ্টিছ এপ্ৰ'চ চ' এইবাৰ আমি এই এপ্ৰ'চসমূহৰ বিষয়ে আলোচনা কৰোঁ প্ৰথমতে আহিলে মেন পাৱাৰ এপ্ৰ'চ